দিয়া ভাত খোৱা খোৱা তুমি খোৱা আজি কি আছে ভাতত যে ভাত বনাইছ ছোৱালীৰ কাৰণে বনাইছিলো তাতে খাব খোজাৰ কাৰণে এতিয়া ধুনীয়াকে খাওঁ নেকি কষ্ট দিয়া আপোনালোকৰ বাৰু ৰাতিৰ ডিনাৰ হ'লনে আৰু আমি খাবলৈ বহিছো এতিয়া আৰু আজি সপ্তমী কোনে কোনে বাৰু পূজা চাবলৈ ওলাইছে আমি কিন্তু পূজা চূজা চাবলৈ ওলোৱা নাই দেই বৰষুণ বতৰ ন তুমি নাযাও চাবলৈ কালিলৈ ঘৰত যাম যদি যাওঁ যাম আৰু তেতিয়া আমি খাওঁ এতিয়া মাজে সময়ে নিৰামিষ ভাত খাই ভাল লাগিল একো নাই আনিলো কিমান দিনে আইটেম বনাই দিলোঁ চৰি গাইজ ভাত খাওঁতে অকণমান স্কিপ কৰিব লগা হ'ল আৰু এইফালে ভাতো প্ৰায় খোৱাই হ'ল তাৰমানে এটা অঘটন হ'ল ছোৱালীজনীৰ ডাঙৰ ছোৱালীজনীৰ কপালত এটা গুলি লাগিছে মানে তাৰ খুৰাকে পিষ্টল দি যেতিয়া জানি বুজিয়ে মাৰিছে নে নজনাকৈ মাৰিছে নাজানো ফালে ভাত খাই থাকোঁতে সেইফালে ছোৱালীজনী বৰ হৈ কান্দি উঠিছে একেবাৰে ইয়াতে কপালত গুলিটো লাগি গৈছে সেইকাৰণে ভিডিঅ'টো অকণমান ভাবিছিলোঁ লংকে কৰি ল'ৰা ছোৱালী কিবা এটা হ'লে বেয়া লাগে মনটো একেবাৰে আৰু একোৱে কৰিব মন নোযোৱা হৈ যায় এনেই বেমাৰী হৈ আছে আজি দুদিন ধৰি কেইদিনমান ধৰি জ্বৰ